ছাত্ৰ-ছাত্ৰীসকল, কৰোণা মহামাৰীৰ সংক্ৰমণৰ এই জটিল সময়ছোৱাত অইল ইণ্ডিয়া লিমিটেডৰ সামাজিক দায়বদ্ধতাৰ সৌজন্যত আৰু স্কুলনেট ইণ্ডিয়াৰ অধীনত আমি তোমালোকলৈ তোমালোকৰ পাঠসমূহৰ কিছু আভাস দিবলৈ চেষ্টা কৰিছোঁ। মই তোমালোকক সপ্তম শ্ৰেণীৰ পাঠ্যপুথিত সানবিম ইংলিছ ৰিডাৰ দ্বিতীয় খণ্ডৰ উৰুকা এডভেঞ্চাৰ নামৰ পাঠটিৰ পৰ্যালোচনা আগবঢ়াম। পৰ্যালোচনা কৰাৰ পূৰ্বে মই তোমালোকক মাঘ বিহুৰ পৰম্পৰাবিলাকৰ চমু আভাস আগবঢ়াইছোঁ। অতীজৰে পৰা আমাৰ অসমখন বিভিন্ন সামাজিক ৰীতি নীতিৰে পৰিচালিত হৈ আহিছে। সময় বাগৰিছে, তথাপি আমাৰ পৰম্পৰাবিলাক একেদৰেই আমাৰ মাজত প্ৰচলিত হৈ আহিছে। তেনে এক পৰম্পৰাৰ উদাহৰণ হৈছে মাঘ বিহু। সাধাৰণতে জানুৱাৰী মাহৰ মাজভাগত আৰু মকৰ সংক্ৰান্তিত আয়োজিত মাঘ বিহুৰ কিছু স্বকীয়তা আছে। পথাৰৰ শস্য চপাই আনি সকলোৱে একত্ৰিত হৈ এসাঁজ ভাত খোৱাৰ আমেজেই বেলেগ। তাতে আকৌ মুকলি পথাৰত ভেলাঘৰ সাজি যদি নভোজৰ আয়োজন কৰা হয়, তেনেহ'লে আমেজ দুগুণে বাঢ়ে। বিভিন্ন ব্যঞ্জনেৰে ভোজৰ আয়োজন কৰা, মেজি জ্বলোৱা, মহ যুঁজ, বুলবুলি যুঁজ আদি খেলৰ আয়োজন কৰা আদিয়ে মাঘ বিহুক বিশেষ মৰ্যাদা প্ৰদান কৰিছে। মাঘ বিহুৰ উৰুকা নিশাৰো এক স্বকীয়তা আছে। সেইদিনা দিনৰ ভোজৰ অন্তত ডেকাচামে মেজি পহৰা দি ভেলাঘৰত থাকে। তাৰে এচামে আকৌ ৰাতি আনৰ বাৰীৰ শাক হাঁহ কুকুৰা চুৰ কৰি আনি ভোজৰ আয়োজন কৰে। তিৰোতাবিলাকে বিভিন্ন প্ৰকাৰৰ পিঠা প্ৰস্তুত কৰে। অসমীয়া পিঠা বনাৰো বিশেষ স্বকীয়তা আছে। মাঘৰ প্ৰথম দিনা সকলোৱে মেজি জ্বলাই জাৰক বিদায় দিয়ে। ভোজ ভাতৰ ওপৰত যদিও বেছিকৈ প্ৰাধান্য দিয়া হয়, তথাপি আমি মাঘ বিহু কৃষি সম্বন্ধীয় উৎসৱ ৰূপেহে স্বীকৃতি দি আহিছোঁ। শস্য চপাই আনি ভগৱানক কৃতজ্ঞতা জনাই এই উৎসৱ উলহ মালহেৰে পালন কৰা হয়। ছাত্ৰ ছাত্ৰীসকল, এয়া হৈছে মাঘ বিহুৰ চমু বৰ্ণনা। আমাৰ পাঠটিও মাঘ বিহুৰ এই পৰম্পৰাবিলাকৰ ওপৰতে আধাৰিত। অহা খণ্ডত আমি পাঠটি পৰ্যালোচনা কৰিম।